নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই 2022 চনৰ দশম শ্ৰেণীৰ ইংৰাজীৰ মক টেষ্টৰ যি কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ আৰু তোমালোকৰ লগত মই আলোচনা কৰিম প্ৰথমতে আছে সেকশন 8 চুজ দ্য মিনিং অফ দ্য আন্ডাৰলাইন ৱৰ্ড ইন দ্য ফলোইং সেন্টেন্সেছ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ given in the brackets while the postmaster experiencing the contentment of a man ইয়াত contentment word to underline কৰা আছে আৰু ইয়াৰ মিনিং to আমি যি অপচন দিয়া আছে তিনিটা অপচন দিয়া আছে comfort satisfaction condolence ইয়াৰ পৰা বাছি উলিয়াব লাগে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে satisfaction question number b আছে state the whether the following statements are true or false তলৰ যিকেইটা statement আছে এইটা শুদ্ধ নে অশুদ্ধ আমি উল্লেখ কৰিব লাগে এক নম্বৰত আছে নো সি সিকেলেল আই আফ্ৰিকা ওয়াজ দ্য ওল্ড এন্থেম অফ সাউথ আফ্ৰিকা ছাত্ৰ ছাত্ৰীসকল এইটো ফলছ হ'ব কাৰণ ডাই ষ্টেম আছিল সেই দক্ষিণ আফ্ৰিকাৰ পুৰণি ৰাষ্ট্ৰীয় সংগীত ইটো দিছে নিকোসি সিকেলেল আই আফ্ৰিকা ওয়াজ সাং বাই দ্য হোৱাইটছ অন দ্য ইনগ্ৰেশ্যন ডে তো ইয়াত স্পেলিংটো ভুল হৈ আছে তো নিকোসি নহয় এন আই নালাগে ইয়াত আইটো প্ৰয়োজন নাই তো নসি সিকেলেল আই আফ্ৰিকা ওয়াজ সাং বাই দ্য হোৱাইটছ অন দ্য ইনগ্ৰেশ্যন ডে এইটো ট্ৰু হ'ব নেক্সট দিয়া আছে চুজ দ্য কাৰেক্ট এনসাৰ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন এণ্ড কমপ্লিট দ্য চেণ্টেন্সেছ অল্টাৰনেটিভত যিকেইটা ৱৰ্ড দিয়া আছে বা এনসাৰ দিয়া আছে তাৰ আমি শুদ্ধটো বাছি বাক্যবিলাক পুৰা কৰিব লাগে ইন লাইফ এভৰি মেন হেজ ইয়াত তিনিটা অপশ্যন দিয়া আছে এক নম্বৰ আছে মেনি অব্লিগেশ্যন দুই নম্বৰ টুইন অব্লিগেশ্যন আৰু তিন নম্বৰ থ্ৰী অব্লিগেশ্যন ইয়াৰ শুদ্ধ অৰ্থটো হৈছে দুই নম্বৰটো টুইন অব্লিগেশ্যন জীৱনত প্ৰত্যেক মানুহৰে দুটাকৈ দায়িত্ব থাকে কুৱেশ্যন নম্বৰ 2 আছে হোৱাট ৱাজ দ্য পেকুলিয়াৰ থিং এবাউট লেন্সোজ হাউচ লেন্সৰ ঘৰটোৰ সেই বিশেষ কথাটো কি আছিল বা বিশেষত্ব কি আছিল তো আমি ক'ব লাগিব দ্য পেকুলিয়াৰ থিং এবাউট লেন্সোজ হাউচ ৱাজ ডেট ফ্ৰম দ্য top of the hill one can see the river and the green fields লেন্সৰ সেই ঘৰটোৰ পৰা সেই পাহাৰটোৰ ওপৰৰ পৰা য'ত তেওঁ ঘৰটো অৱস্থিত তাৰ পৰা যিকোনো এজন ব্যক্তিয়ে সেই নদীখন আৰু সেউজীয়া পথাৰখন দেখিবলৈ পায় নেক্সট দিছে 3 নম্বৰত হোৱাট ৱাজ দ্য সিংগল হোপ ইন দ্য হাৰ্ট অফ লেন্সো লেন্সৰ হৃদয়ত থকা একমাত্ৰ আশাটো কি আছিল আমি ক'ব লাগিব দ্য সিংগল হোপ ইন দ্য হাৰ্ট অফ লেন্সো ৱাজ দ্য হেল্প ফ্ৰম গড ইটো দিছে নেম টু পাৰ্চনছ হু ফট এগেইনষ্ট দ্য ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ইন সাউথ আফ্ৰিকা বৰ্ণ বৈষম্যৰ বিৰুদ্ধে যুঁজ কৰা দুজন ব্যক্তিৰ নাম ক'ব লাগে যি দক্ষিণ আফ্ৰিকাত বৰ্ণ বৈষম্যৰ বিৰুদ্ধে মাত মাৰিছিল বা তেওঁলোকে সংগ্ৰাম কৰিছিল তো ইয়াৰ উত্তৰ হ'ব টু পাৰ্চনছ হু ফট এগেইনষ্ট দ্য ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ইন সাউথ আফ্ৰিকা আৰ ৱাল্টাৰ চিচুলাছ ব্ৰাম ফিস্কাৰ্ছ কেইবাজনো নাম আছে আমি দুজন উল্লেখ কৰিলে হৈ গ'ল আমি নেলছন মেণ্ডেলাৰ কথা ক'ব পাৰোঁ তো নেক্সট দিছে গিভ এ ডেছক্ৰিপশ্যন অফ ঢেকিয়াবাৰী টি গাৰ্ডেন এজ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ হুৱেন দে ৱেৰ ড্ৰিভেন থ্ৰু ইট এইটো যিহেতু অলপ দীঘলীয়া এনচাৰ হ'ব গতিকে মই তোমালোকক নকওঁ তোমালোকে মোৰ চেনেলৰ যি প্লেলিষ্ট আছে ক্লাছ 10ৰ প্লেলিষ্টত গ'লে তোমালোকে এই বিষয় এই চেপ্টাৰৰ যি কুৱেশ্যন আছে পাই যাবা ইয়াৰ উত্তৰবিলাক ইয়াত দিছে যে ঢেকিয়াবাৰী বাগানৰ মাজেদি যেতিয়া প্ৰাঞ্জল আৰু ৰাজবীৰে গাড়ীৰে গৈছিল তেওঁলোকে দেখা সেই দৃশ্যটো বৰ্ণনা কৰিব লাগে 6 নম্বৰত আছে হোৱেন ৱাজ টি ফাৰ্ষ্ট ড্ৰাংক ৰাইট দ্য ইণ্ডিয়ান লেজেণ্ড এবাউট দ্য ডিস্কভাৰী অফ টি চাহ কেতিয়া প্ৰথম সেৱন কৰা হৈছিল বা খোৱা হৈছিল তো এইটোলৈ আমি লিখিব লাগিব এজ ফাৰ বেক এজ 2700 BC তো 2700 বছৰ যীশুখ্ৰীষ্টৰ জন্মৰ আগত আৰু ইয়াত দিছে ৰাইট দ্য ইণ্ডিয়ান লেজেণ্ড এবাউট দ্য ডিস্কভাৰী অফ টি চাহৰ বিষয়ে যিটো চাহৰ আৱিষ্কাৰৰ বিষয়ে যিটো ভাৰতীয় লোককথা আছে সেই লোককথাটো লিখিব লাগে তো এইটো তোমালোকে তাত পাই যাবা নেক্সট আছে হাউ মেনি seats did ANC win in the first democratic election of South Africa's history আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলে দক্ষিণ আফ্ৰিকাৰ ইতিহাসত প্ৰথম যি ডেমক্ৰেটিক ইলেকশ্যন হৈছিল সেই ইলেকশ্যনত কিমানটা সিট বা কিমানখন আসন পাইছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তেওঁলোকে মুঠ
মই এইটো চাই দিছোঁ তোমালোকক 252খন সিট পাইছিল তেওঁলোকে 252খন আসন পাইছিল আমি ক'ব লাগিব ANC won 252 seats in the first democratic election of South Africa's history. So next আছে why did Lenso write the second letter to God? লেন্সই দ্বিতীয় চিঠিখন ভগৱানলৈ কিয় লিখিছে ইয়াত লেটাৰ অফ গড আছে এটো প্ৰিন্টিং মিস্টেক হৈ গৈছে এটো অফ নহয় লেটাৰ টু গড হ'ব তো লেন্সই ভগৱানলৈ দ্বিতীয় চিঠিখন কিয় লিখিছিল Lenso wrote the second letter to God because of the money he had requested only 70 pesos reached him. Since he was very much in need of money, he requested God to send the rest and not through the mail but some other way. তেওঁ এই কাৰণে দ্বিতীয় চিঠিখন ভগৱানলৈ লিখিছিল কাৰণ লেন্সই যি টকা ভগৱানক অনুৰোধ কৰিছিল বা বিচাৰিছিল তাৰে মাত্ৰ 70 পেছৰ তেওঁ ওচৰ পাইছিল যেহেতু তেওঁ টকাৰ অতি প্ৰয়োজন আছিল গতিকে তেওঁ ভগৱানক খাতিৰ কৰিছিল যে বাকি থকা যি কেটা টকা আছিল বা যি পেছো আছিল 30 পেছো আছিল হেতু অতি সোনকালে তেওঁ পঠাই দিবলৈ কৈছিল কিন্তু এইবাৰ তেওঁ ডাক জুকে নহয় আন উপায়েৰে পঠাবলৈ কৈছিল নেক্সট দিছে what ideas does Mandela set out for the future of South Africa দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে মেণ্ডেলাই কি ধৰণৰ আইডিয়াজ বা তেওঁ পৰিকল্পনা হাতত লৈছিল The ideas that Mandela set out for the future of South Africa are to liberate the people from the continuing bondage of poverty, deprivation, suffering, discrimination, and gender. দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে মেণ্ডেলাই উল্লেখ কৰা যিসমূহ পৰিকল্পনা আছিল সেইসমূহ আছিল যে সেই দক্ষিণ আফ্ৰিকাৰ যিসকল মানুহ তেওঁলোকৰ চলিত বা যি দৰিদ্ৰতাৰ কবল সেই কবলৰ পৰা মুক্তি কৰা তেওঁলোকৰ যি নিজৰ মৰ্যাদা পাব লাগে সেই মৰ্যাদা নোপোৱা মানুহখিনিক মৰ্যাদা দিয়া তেওঁলোকৰ যি ভুক্তভোগী বা তেওঁলোকৰ মাজত যিসমূহ বৈষম্য আছে লিংগ বৈষম্য বা অন্যান্য যিসমূহ ভেদাভেদ বা বৈষম্য আছে সেইসমূহ দূৰ কৰা Next question দিছে why was Lenso's brow wrinkled লেন্সৰ চকুৰ চেলাউৰি কিয় কুচ খাইছিল বা পাক লাগিছিল আমি ক'ব লাগিব Lenso's brows wrinkled because he was trying to write the letter with an effort to express his ideas লেন্সৰ কপালৰ অৰ্থাৎ চকুৰ চেলাউৰি তেওঁ কুণ্ডলি পকাই লৈছিল বা তেওঁ চকুৰ চেলাউৰি কুচ খাই গৈছিল কাৰণ তেওঁ চিঠিখনত ভগৱানলৈ তেওঁ মনৰ কথাবিলাক ব্যক্ত কৰিবলৈ বা প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছিল এবাৰ আইছো সেকশন বি লৈ ইয়াত দিছে choose from the box given below the words that rhyme with the following তো তলত যি কেটা শব্দ দিয়া আছে সেই কেটাৰ ৰাইমিং ওয়াৰ্ড কেটা আমি বাকচৰ পৰা বাছি উলিয়াব লাগে ইয়াত দিছে হাউস হলে মাউস হ'ব সাউন্ড হলে এৰাউন্ড হ'ব নেক্সট দিছে 12 নম্বৰ choose the meaning of the underlined words from the alternative given in the brackets তো ব্র্যাকেটত থকা যি অল্টাৰনেটিভ আছে সেই অল্টাৰনেটিভ বিলাক আমি আন্ডাৰলাইন কৰা ওয়াৰ্ড বিলাকৰ যেটো শুদ্ধ উত্তৰ হ'ব বাছি উলিয়াব লাগে তো প্ৰথমতে আছে he stalks in his vivid stripes ইয়াত stripes টো আন্ডাৰলাইন কৰা আছে আৰু অপচন তিনটা আছে lines colors dots ইয়াৰ শুদ্ধ উত্তৰটো হৈছে lines বিট আছে bearing his white fangs ইয়াত bearing আন্ডাৰলাইন কৰা আছে আৰু তিনটা অপচন দিয়া আছে uncovering covering removing bearing শব্দ হৈছে আন অৰ্থ হৈছে uncovering অৰ্থাৎ মুখ মেলি দিয়া bearing his white fangs মানে হৈছে দাঁত হাপৰ দাঁত বা বাঘৰ যি সেই জুঙা দাঁত কেটা যিটা আমি কুকুৰ দাঁত বুলি কওঁ বা canines হেগিটাক fangs বুলি কোৱা হয় আৰু সেই দাঁত মানে মুখ মেলি অহাৰ কাৰণে তো bearing শব্দ ব্যৱহাৰ কৰা আছে আৰু bearing অৰ অৰ্থ হৈছে মুকলি কৰি দিয়া বা উদঙাই দিয়া What does the tiger stare at বাঘটোৱে কিহলৈ থৰ লাগি চাই থাকে তো ইয়াৰ উত্তৰটো হৈছে the tiger stares at the bright stars in the sky আকাশত থকা সেই উজ্জ্বল তৰাবিলাকলৈ সিংহটো বাঘটোৱে চাই থাকে তো নেক্সট দিছে
হোৱাট ইজ এ বেলাড বেলাড কি তো আমি ক'ব লাগিব যে বেলাড ইজ এ ফৰ্ম অফ ভাৰ্চ often a narrative set to music, or we can say the ballad is a poem or a song that describes a short story. Ballad হৈছে এটা চুটি গল্প বা চুটি কবিতা গল্প নহয় চুটি কবিতা বা গান যি এটা কাহিনী প্ৰকাশ কৰে 15 নম্বৰ আছে what would the tiger have been doing if it were in its natural habitat বাঘটোৱে যদি তাৰ প্ৰাকৃতিক বসবাসত থাকিলেহেঁতেন মানে প্ৰাকৃতিক ঠাইত অৰ্থাৎ যদি জংঘলত থাকিলেহেঁতেন তেনেহ'লে কি কৰিলেহেঁতেন আমি ক'ব লাগিব the tiger would have been lurking through the long grass sliding through long grass and sliding through the trees and hiding near the water hole in the forest তো বাঘটো যদি ইয়াৰ প্ৰাকৃতিক বসবাসত থাকিলেহেঁতেন সি ওখ ঘাঁৰ আৰে আৰে কি কৰিলেহেঁতেন লুকাই লুকাই ছাঁৰ আৰে আৰে লুকাই লুকাই সি সেই পানী খোৱা পুখুৰী হাবিৰ মাজত থকা যি পানী খোৱা পুখুৰী সেই পানী খোৱা পুখুৰীৰ ওচৰত চুপ পাতি ৰ'লহেঁতেন টু প্ৰে অন দ্য প্লাম্প ডিয়াৰ্ছ সেই নুদুকা হৰিণবিলাক চিকাৰ কৰিবলৈ নেক্সট দিছে What did Belinda and his pets do when the pirate came? Belinda আৰু তাইৰ পোহনীয়া প্ৰাণীকেইটাই কি কৰিছিল যেতিয়া সেই দস্যুটো আহিছিল তো when the pirate came Belinda and her pets got dispersed Belinda shouted for help ink fled away and Blink got mousehold and Mustard ran away তো যেতিয়া বেলিণ্ডাৰ ঘৰটোলৈ সেই দস্যুটো আহিছিল তেতিয়া বেলিণ্ডাই চিঞৰিছিল সহায়ৰ কাৰণে ইংক গাঁতত সোমাইছিল ব্লিংক গৈ ক'ৰবাৰ আচবাবৰ তলত সোমাইছিল আৰু কুকুৰটো অৰ্থাৎ মাষ্টাৰ পলায়ন কৰিছিল তো মই চমুকৈ কৈছোঁ তোমালোকে অলপ বহলাই ল'বা যিহেতু 2 মাৰ্ক আছে হোৱাই ডিড দ্য মাষ্টাৰ ইয়াত দ্য মাষ্টাৰ লিখিব নালাগে এইটো ভুল হৈছে হোৱাই ডিড মাষ্টাৰ এইটো যিহেতু প্ৰপাৰ নন হয় Why did Mustard cry for a nice safe case? Did he display his courage to free the pirate? Mustard অৰ্থাৎ কুকুৰটোৱে এটা নিৰাপদ গঁৰালৰ কাৰণে কিয় কান্দি থাকে বা এটা নিৰাপদ গঁৰাল কিয় বিচাৰে আৰু তাৰ গঁৰালৰ পৰা সি ওলাই আহিল নে যেতিয়া সেই পাইৰেটটো আহিছিল সি নিজকে মুকলি কৰি দিছিল নে তো ইয়াৰ উত্তৰ লিখিব লাগিব Mustard cried for a nice safe case to make himself secure বা আমি ক'ব লাগিব টু মেক হিজ ছেফটি ফাৰ্ষ্ট মাষ্টাৰ্ডে এটা নিৰাপদ গঁৰালৰ কাৰণে ধুনীয়া গঁৰাল বিচাৰিছিল যাতে সি নিৰাপদে থাকিব পাৰে বা সি তাৰ নিৰাপদ সুনিশ্চিত কৰিব পাৰে য়েছ হি ডিছপ্লেড হিজ কাভাৰেজ টু ফ্ৰী দ্য পাইৰেট এবাৰ আহিছোঁ ছেকশ্যন চি লৈ ছেকশ্যন চিত মই তোমালোকক এনচাৰবিলাক নকওঁ জাষ্ট কুৱেশ্যনকেইটা কৈ গৈছোঁ যিহেতু বহুত দীঘল হ'ব হু ৱাজ ফলাৰ হোৱাই ডিড হি কেম টু মিট অচেবল হোৱাট ৱাজ হিজ ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল অফ দ্য ডে ফাউলাৰ কোন আছিল তেওঁ অচেবলক কিয় লগ কৰিবলৈ আহিছিল আৰু তেওঁ দিনটোৰ প্ৰথমটো আচৰিত ঘটনা কি আছিল বা তাৰ বিনিময়ত তোমালোকে লিখিব পাৰিবা হু ৱাজ অচেবল হাউ ডিড হি কিল মেক্স উইদাউট ইউজিং এ ৱেপন অচেবল কোন আছিল আৰু তেওঁ মেক্সক কেনেকৈ কোনো ধৰণৰ অস্ত্ৰ প্ৰয়োগ নকৰাকৈ হত্যা কৰিছিল নেক্সট কুৱেশ্যনটো আছে গ্ৰিফিন ৱাজ নট এ ট্ৰু চাইণ্টিষ্ট এজ হি মিছ ইউজড হিজ scientific discoveries illustrate this point by giving 2 incidents from the story গ্ৰিফিন সঁচাকৈ এজন সঁচা অৰ্থত এজন বিজ্ঞানী নাছিল যিহেতু তেওঁৰ যি বৈজ্ঞানিক আৱিষ্কাৰ আছিল তেওঁ অপব্যৱহাৰ কৰিছিল ইয়াক বুজাবৰ কাৰণে দুটা ঘটনা আমি পাঠটোৰ পৰা বা কাহিনীটোৰ পৰা উল্লেখ কৰিব লাগে নাইবা তোমালোকে এইটো লিখিব পাৰিবা describe the landlord's and his wife's experience with the strange scientist সেই জমিদাৰজন লেণ্ডলৰ্ড আৰু তেওঁৰ যি পত্নী আছিল পত্নীৰ সেই অচিনাকি যিজন বিজ্ঞানী আছিল সেই বিজ্ঞানীজনৰ লগত কেনে ধৰণৰ তেওঁলোকৰ অভিজ্ঞতা আছিল এবাৰ সেকশন ডি গ্ৰামাৰ পাৰ্টলৈ আহিছোঁ fill in the blanks with the right determiners আমি শুদ্ধ ডিটাৰমিনাৰটো ইয়াত বহুৱাব লাগে this is dash room I read in তো আমি ক'ব লাগিব this is the room I read in
ডেছ পিপল ডু নট লাইক ফিছ এতিয়া আমি লিখিব লাগিব এ ফিউ পিপল ডু নট লাইক ফিছ আমি যদি লিখোঁ যে অকল ফিউ লিখোঁ ফিউ পিপল ডু নট লাইক ফিছ তেনেহ'লে এই বাক্যটোৰ অৰ্থ অলপ বেলেগ হৈ যাব মানে কোনো মানুহে মাছ ভাল নোপোৱাটো নুবুজায় সকলো মানুহে মাছ ভাল পাই বুজাব কিন্তু দৰাচলতে কি হৈছে এনেকুৱা মানুহ আছে যি মাছ বেয়া পায় গতিকে কিছু সংখ্যক মানুহ গতিকে আমি লিখিব লাগিব এ ফিউ পিপল ডু নট লাইক ফিছ চিট আছে ডেছ মিনিট অফ আৱাৰ লাইফ ইজ প্ৰেচিয়াছ আমাৰ জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত প্ৰত্যেকটো মিনিট অতি মূল্যৱান তো ইচ বা এভৰি আমি লিখিব পাৰোঁ ইচ মিনিট অফ আৱাৰ লাইফ ইজ প্ৰেচিয়াছ দেৰ ইজ নট ডেছ মিল্ক লেফ্ট ইন দ্য জাগ জাৰটোত অকণো গাখীৰ নাই দেৰ ইজ নট এ লিটল মিল্ক লেফ্ট ইন দ্য জাগ এবাৰ আহিছোঁ 21 নম্বৰ কুৱেশ্যনলৈ fill in the gaps with the correct preposition from among the choice given in the brackets the bracketত দিয়া যিখিনি choice আছে তাৰ পৰা আমি prepositionটো শুদ্ধ preposition বাছি উলিয়াব লাগে তো I felt pity dash the suffering man ইয়াত হ'ব for next আছে virtue consist dash speaking the truth ইয়াৰ শুদ্ধটো হ'ব in virtue consist in speaking the truth number 6 আছে the man died dash the accident তো আমি যেটা দুৰ্ঘটনাত কোনবা মানুহৰ মৃত্যু হয় তেতিয়া আমি কি লিখিব লাগিব died in do not boost dash your wealth তো ইয়াত আমি লিখিব লাগিব do not boast of your wealth অহংকাৰ কৰা proud বা boast এইবিলাক শব্দৰ পাছত আমি of preposition ব্যৱহাৰ কৰিব লাগে next দিছে rewrite the following sentences putting the verbs in the brackets in their correct tense form তো ব্ৰেকেটত থকা ভাৰ্বটো আমি শুদ্ধ টেন্স ফৰ্মত ব্যৱহাৰ কৰিব লাগে ইয়াত দিছে দে উইদিন ব্ৰেকেট ৰিচ হোম বিফোৰ দ্য ছানছেট তো আমি লিখিব লাগিব দে হেড ৰিচড হোম বিফোৰ দ্য ছানছেট ইয়াত যিহেতু বিফোৰ ইউজ কৰা আছে এটা ভাৰ্ব অলৰেডি পাষ্ট আছে গতিকে আমি এইটো কি কৰিব লাগিব পাষ্ট পাৰফেক্ট কৰিব লাগিব দে হেড ৰিচড হোম নেক্সট আছে দিছ ৰোড ৰান ফ্ৰম শিৱসাগৰ টু গুৱাহাটী তো এইটো এটা এনেকুৱা বাক্য যে এই ৰাস্তাটো শিৱসাগৰৰ পৰা গুৱাহাটীলৈ যায় এইটো আগতেও গৈছে এতিয়াও যাব আগতেও হয়তো যাব গতিকে আমি এনেকুৱা ক্ষেত্ৰত আমি সিম্পল প্ৰেজেন্ট টেন্স ইউজ কৰিব লাগিব গতিকে আমি ইয়াত ভাৰ্বটো লিখিব লাগিব ৰানছ দিছ ৰোড ৰানছ ফ্ৰম শিৱসাগৰ টু গুৱাহাটী নেক্সট আছে সি লিভ দ্য প্লেচ শ্বৰ্টলি তো দিছে সি লিভ দ্য প্লেচ শ্বৰ্টলি তো লিভটোত আমি লিখিব লাগিব সি উইল লিভ দ্য প্লেচ শ্বৰ্টলি মানে যেটো অলপতে হ'ব শ্বৰ্টলি এ দুটা বস্তু আছে শ্বৰ্টলি আৰু ৰিসেন্টলি মানে যেটো অলপতে হৈ গল মানে পাষ্ট আৰু শ্বৰ্টলিটো মানে নিয়াৰ ফিউচাৰ বুজায় গতিকে আমি ইয়াত লিখিলো সি উইল লিভ দ্য প্লেচ শ্বৰ্টলি নেক্সট 23 নম্বৰত আছে চেঞ্জ দ্য নাৰেশ্যন অফ দ্য ফলোইং হি সেড আই শ্যাল পোষ্ট দ্য লেটাৰ টুমৰো তো আমি লিখিব লাগিব হি সেড দ্যাট হি উড post the letter the next day. Next to আছে the teacher advised the students not to tell a lie. তো আমি এটো ডাইৰেক্ট লৈ আনিব লাগিব the teacher said the students comma invert comma open do not tell a lie. ইয়াত adviceৰ পৰিৱৰ্তে আমি said ব্যৱহাৰ কৰিছো next আছে 24ত change the voice of the following তো ইয়াত আমি voice চেঞ্জ কৰিব লাগিব এক নম্বৰত আছে he annoyed me আমি লিখিব লাগিব I annoyed him no sorry he annoyed me আছে I was annoyed by him next আছে the letters are being delivered by the postman তো আমি এটো লিখিব লাগিব the postman is delivering the letters এবাৰ আহিছে combine the following pairs of sentence into single sentence আমি দুটা বাক্যক একলগ কৰিব লাগে এটা single sentence বনাব লাগে তো এক মোৰ আছে you get more you want more তো আমি লিখিম এটো the more you get the more you want এটো আছে he is hard working he is also intelligent আমি এটো লিখিব লাগিব he is not only hard working but also intelligent About 26 question লৈ গৈছো choose the correct alternative from the choices given in the brackets he left for England dash option আছে recently shortly
তো ইয়াত আমি লিখিব লাগিব হি লেফট ফৰ ইংলেণ্ড ৰিচেণ্টলি মানে অলপতে হৈ গৈছে গতিকে এইটো পাষ্ট টেন্স এইটো ৰিচেণ্টলি হ'ব I went to him to seek his advice ইয়াত দুটা আছে এটাত S আছে এটাত C আছে এডভাইচত ADVISE আৰু ADVICE তো আমি ইয়াত লিখিব লাগিব ADVICE লিখিব লাগিব কাৰণ এইটোৱে নাউন বুজাইছে ADVICE যদি S থাকে সেইটো হ'ব verb 27 ত আছে make sentences with the following যিকোনো দুটা কৰিব লাগে fall out send for in spite of look down upon তো আমি ইয়াৰ যিকোনো দুটা কৰিলে হৈ গ'ল fall out মানে বিয়পি পৰা send for মানে মাটি পঠোৱা in spite of মানে পৰিৱৰ্তে আৰু look down upon মানে ঘৃণা কৰা নেক্সট আছে সেন্টেন্স বিলাক সকলোৰে বেলেগ বেলেগ হ'ব এখানে মই নাই কোৱা তো correct any three of the following sentences he came here today morning আমি এই বাক্যকেইটা শুদ্ধ কৰিব লাগে প্ৰথমতে দিছে he came here today morning তেওঁ আজি ইয়ালৈ আজি ৰাতিপুৱা আহিল তো আমি ক'ব লাগিব he came here today morning এটো ঠিকই আছে এক প্ৰকাৰৰ নেক্সট আছে I prefer tea than coffee তো ইয়াৰ শুদ্ধটো হ'ব I prefer tea to coffee দেনৰ ঠাইত আমি to be ইউজ কৰিব লাগিব নেক্সট আছে she saw a sweet dream last night তো আমি ড্ৰিমৰ ক্ষেত্ৰত যেতিয়া আমি সপোন দেখা কথা কওঁ তাত আমি saw বা see লিখিব নালাগে আমি লিখিলে dream বা dreamt তো এটা past tense আছে গতিকে dreamt হ'ব she dreamt a sweet dream last night do you have a television তো ইয়াত আমি এটা just word ব্যৱহাৰ কৰিলে হৈ গ'ল do you have a television set আৰু ইটো আছে if it will rain I shall not go out আমি লিখিব লাগিব if it rains I shall not go out এবাৰ আছে translate into English মই কিতাপ পঢ়ি ভাল পাওঁ I like reading books তুমি নিতৌ কিমান সময় পঢ়া how much time do you study daily 2022 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা মাৰ্চ মাহত অনুষ্ঠিত হ'ব 2000's Hslc exam will be held in March বা in the month of March যোৱা বৰ্ষত COVID-19 ৰ বাবে পৰীক্ষা অনুষ্ঠিত নহল The exam was not held due to COVID-19 last year কঠোৰ পৰিশ্ৰম সফলতাৰ চাবিকাঠি hard work বা hardship is the key to success শিক্ষকজনে কৈছিল ছাত্ৰ ছাত্ৰীসকলৰ জাতিটো মেৰুদণ্ড the teacher said comma inverted comma open students are the backbone of a nation next to দিয়া আছে or দিয়া আছে give the substance of the following passage তো আমি substance লে যেটো হার অংশ আমি এটো পঢ়ি হার অংশ লিখি লাগিব তবা next দিয়া আছে 30 নম্বৰত এসে লিখিব লাগে in 150 words যিকোনো এটা কৰিব লাগে the man you admire most তোমাৰ প্ৰিয় যিজন লোক তেওঁৰ বিষয়ে লিখিব লাগে কোনো মহান ব্যক্তিৰ বিষয়ে আমি লিখিলে হৈ গল a visit to place of historical importance কোনো ঐতিহাসিক ঠাইৰ বিষয়ে লিখিব লাগে তাত যত তুমি গৈছা এবাৰ benefits of physical exercise আমাৰ শাৰীৰিক যি ব্যায়াম তাৰ উপকাৰিতাৰ বিষয়ে লিখিব লাগে নাইবা তাৰ বিনিময়ত আমি এটা ষ্টৰী লিখিব পাৰো write a story in about 150 words using the outline given below add a title to তলত যি আউটলাইন দিয়া আছে তাৰ পৰা এটা কাহিনী লিখিব লাগে আৰু লগতে কাহিনীটোৰ এটা শিৰোনামো দিব লাগিব মই তোমালোক কাহিনীটো পঢ়ি নহনাও গতে তোমালোকে নিজে চাই লবা next dia আছে answer either A or B ইয়াত দিয়া আছে write a letter to your friend about your preparation for Hslc examination তোমাৰ হাই স্কুল লিভিং সাৰ্টিফিকেটৰ যি পৰীক্ষা মানে মেট্ৰিক পৰীক্ষাৰ প্ৰস্তুতি কেনে চলিছে তাৰ বিষয়ে তোমাৰ বন্ধুলৈ এখন চিঠি লিখিব লাগে আৰু next দিয়া আছে prepare a report on the following hints তলত যিকিটা হিন্ট দিয়া আছে সেই হিন্ট কেইটা লৈ একটা ৰিপোৰ্ট তৈয়াৰ কৰিব লাগে তোমালোকে ৰিপোৰ্টটো চাই লোৱা
তাৰপিছত দিয়া আছে ৰিড দ্য ফলোয়িং পেছেজ কেয়াৰফুলি এণ্ড এনচাৰ দ্য কুৱেশ্যনছ ডেট ফলো আমি তাৰ যিটো পেছেজ আছে পেছেজটো সাৱধানে পঢ়ি তাৰ প্ৰশ্নকেইটাৰ উত্তৰ দিব লাগে ইয়াত দিছে ইন এভৰি কাণ্ট্ৰি পিপল ইমেজিন মই গোটেইটো নপঢ়োঁ তোমালোকে নিজে চাই ল'বা মই জাষ্ট উত্তৰকেইটা তোমালোকক কৈ দিছোঁ হোৱাট ডু পিপল থিংক ইন এভৰি কাণ্ট্ৰি প্ৰত্যেক দেশতে মানুহে কি বুলি ভাবে তো ইয়াৰ উত্তৰটো হ'ব ইন এভৰি কাণ্ট্ৰি পিপল থিংক ডেট দে আৰ দ্য বেষ্ট এণ্ড দ্য এলাবাৰেষ্ট এণ্ড দ্য আদাৰ্ছ নট ছ' গুড এজ দে আৰ তো প্ৰথম যিটো লাইন আছে সেই লাইনটো ইয়াৰ উত্তৰ হ'ব নেক্সট দিয়া আছে হোৱাট ডু দ্য ইংলিছমেন থিংক ইংৰাজসকলে কি বুলি ভাবে তো ইয়াতে আছে উত্তৰটো দ্য ইংলিছমেন থিংকছ ডেট দ্য ছেকেণ্ড লাইন that he and his country are the best তাৰপিছত দিয়া আছে how do many Indians imagine এটো many to আসলতে আহিবই লাগিছিল ইয়াত how do Indians imagine হ'ব লাগিছিল কোৱেশ্চনটো অলপ ভুলকৈ আহিছে তো Indians imagine that India is in many ways the greatest নহয় ঠিক আছে প্ৰশ্ন ঠিকই আছে greatest country in the world বহুতো ধৰণে ভাবে যে ইণ্ডিয়াৰ যিবিলাক মানুহ বা ভাৰতীয়সকলে ভাৰতবৰ্ষ বহুতো ক্ষেত্ৰত শ্ৰেষ্ঠ বুলি ভাবে হোৱাট মাষ্ট উই ডু আমি কি কৰিব লাগে ইয়াৰ যিটো শেষৰ লাইন আছে আমি সেইটো কৰিব লাগে উই মাষ্ট টেক দ্য গুড হোৱাট এভাৰ উই ফাইণ্ড ইট wherever we find it and try to remove the bad wherever it may be কৈছে যে আমি যতেই যিটো ভাল দেখো হেতু লব লাগে আৰু যিটো বেয়া আমি হেতু এৰি চলিব লাগে তো নেক্সট এটো এটা দিয়া আছে অন দ্য ডে অফ ইনগ্ৰেশ্যন এটো তোমাৰ নেলসন মেণ্ডেলাৰ যিটো লেসন তাৰ পৰা তুলি দিয়া হৈছে এটা স্টেঞ্জা তো ইয়াত দিয়া আছে হোৱাট ওয়াজ দ্য অথৰ ওভাৰৱেলমড উইথ তো আমি লিখিবলৈ দ্য অথৰ ওয়াজ ওভাৰৱেলমড উইথ এ সেন্স অফ ইয়াত দিয়া আছে হিষ্ট্ৰী তেওঁ ইতিহাসৰ কথা মনত পেলাই দুহাই তেওঁ মনটো ভাল লাগি আছিল হোৱাট ডিড দ্য হোৱাইট স্কিন পিপল অফ সাউথ আফ্ৰিকা ডু ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century বিংশ শতিকাৰ প্ৰথম ভাগত বা প্ৰথম দশকত বগা ছালৰ মানুহসকলে কি কৰিছিল তো ইয়াৰ উত্তৰটো হ'ব আমি যেটো 1 2 3 4 নম্বৰ লাইন দ্য হোৱাইট স্কিন পিপল অফ সাউথ আফ্ৰিকা পেটছড আপ দেয়াৰ ডিফাৰেন্সেছ এণ্ড ইৰেক্টেড এ চিষ্টেম অফ ছ'চিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ডাৰ্ক স্কিন পিপলছ অফ দেয়াৰ ওন লেণ্ড আমি পিছত লগাই দিব লাগিব ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century ইন সাউথ আফ্ৰিকা হাউ ওয়াজ দ্য নিউ সিস্টেম ডিফাৰেণ্ট আৰু নতুন যিটো পদ্ধতি আহিছিল বা যি শাসন ব্যৱস্থা আহিছিল হেয়া কেনেকৈ পৃথক আছিল তো আমি হেতু ক'ব লাগিব দ্য সিস্টেম was different from the old one as it recognized the rights and freedoms of all peoples regardless of the color of their skin তো ইয়াৰ যেটো শেষৰ লাইনটোৰ পৰা আমি সেকেন্ড লাইনটোৰ পৰা that recognizeৰ পৰা আমি সেন্টেন্সটো গোটেইটো লিখি দিলে ইয়াৰ শুদ্ধটো হৈ যাব ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ মই তোমালোকৰ এই ভিডিওটো চাই নিশ্চয় ভাল লাগিছে যদি ভাল লাগিছে লাইক শেয়াৰ কৰিবা আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লবা কাৰণ ভৱিষ্যতলৈ তোমালোকে এনেকুৱা ধৰণৰ ইউজফুল ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা আৰু ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ জয় আই অসম